नदर घिलाधारी नईत भयंकर नाव दुर्घटना सन्धानहीन হৈছে আৰু এই নাও দুৰ্ঘটনাত দুগৰাকী মহিলা সন্ধানহীন হৈছে। নাও দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে বিশ্বনাথৰ ঘিলাধাৰী নৈত। দুগৰাকী মহিলা নৈৰ বুকুত সন্ধানহীন হৈছে। সন্ধানহীন দুইগৰাকী জ্যোতি চাহু আৰু শৰগমণি কেওট বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ অভিযান চলাইছে। এছ ডি আৰ এফে উদ্ধাৰ অভিযান চলাইছে। চাৰিগৰাকী মহিলাক জীৱন্তে উদ্ধাৰ কৰিছে। মুখৰ ঘৰত সংঘটিত হৈছে এই দুৰ্ঘটনা। কিন্তু দুগৰাকী মহিলা নৈৰ বুকুত সন্ধানহীন হৈছে। কেইগৰাকী মহিলা হৈছে জ্যোতি চাহু আৰু শৰগমণি কেওট। বিশ্বনাথৰ ঘিলাধাৰী নৈত এই ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। দুগৰাকী মহিলা নৈৰ বুকুত সন্ধানহীন হৈছে। এই মহিলা দুগৰাকী জ্যোতি চাহু আৰু শৰগমণি কেওট বুলি জানিব পৰা গৈছে। ইফালে ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ অভিযান চলাই এছ ডি আৰ এফে উদ্ধাৰ অভিযান চলাই চাৰিগৰাকী মহিলাক জীৱন্ত উদ্ধাৰ কৰিছে। नाव पानी भरी गल पानी भरा नाव तो लाहे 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 बहिए गल नाव तो बहि गल तो नाव तो डूबी गल मानु बिला केने को लो उपाय ना तो मैं जाग जाग पाल लिल छाइक मानु छी एक बुरी आकी हेरी বিশ্বনাথৰ ঘিলাধাৰী নৈত এই ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। দুগৰাকী মহিলা নৈৰ বুকুত সন্ধানহীন হৈছে। এই মহিলা দুগৰাকী জ্যোতি চাহু আৰু শৰগমণি কেওট বুলি জানিব পৰা গৈছে। ইফালে ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ অভিযান চলাই এছ ডি আৰ এফে উদ্ধাৰ অভিযান চলাই চাৰিগৰাকী মহিলাক জীৱন্ত উদ্ধাৰ কৰিছে।